এক শিহৰণকাৰী দৃশ্য। এই দৃশ্য বন্দী হৈছে লোকেল 18ৰ কেমেৰাত। দলংবিহীনভাৱে চলি আছে নলবাৰীৰ টিহুৰ এটা অঞ্চলৰ যাতায়াত। এয়া চাওক কেনেদৰে মৰণক হৰণ দি ভৰ বাৰিষা মৰা পাগল দিয়া নৈ পাৰ হৈছে এটা অঞ্চলৰ ৰাইজ। এই দৃশ্য দেখিলেই গাঁৱৰ নম সিঁয়ৰি উঠিব আপোনাৰ। টিহুৰ পশ্চিম গবৰা দলত নাই উপযুক্ত যাতায়াত। এখন দলঙৰ অভাৱত এইদৰে নৈৰ মাজেৰে যাতায়াত কৰিছে অঞ্চলটোৰ গঞাই। নৈৰ সিটোপাৰে আছে কৃষিভূমি আৰু চৰণীয়া পথাৰ। এখন দলঙৰ অভাৱৰ বাবে সেই পাৰৰ ছাত্ৰ ছাত্ৰী আহিব নোৱাৰে বিদ্যালয়লৈ। মৰা পাগল দিয়াৰ পানী অকস্মাত বৃদ্ধি পালে 5-6 কিলোমিটাৰ বিকল্প পথেৰে আহিব লাগে ৰাইজ। খৰালি গাঁৱৰ ৰাইজে মিলি বাঁহৰ সাঁকো নিৰ্মাণ কৰি যাতায়াত কৰে যদিও বাৰিষা বুৱতী নদীয়ে বাঁহৰ সাঁকো উটুৱাই নিয়ে। এই ক্ষেত্ৰত বাৰম্বাৰ অনুৰোধ জনোৱাৰ পিছতো আজিলৈকে হৈ নুঠিল এখন দলং। এইখিনি জাগা হ'ল পশ্চিম গোবৰা দল পামৰিপাৰা, আমাৰ নিয়াৰেষ্ট উত্তৰবালি, আমাৰ এইটো আশা আপটো টিহুকলৈকে পথ। আমাৰ এইখিনি মানুহ যাতায়াতৰ অসুবিধা, এই নদীটোৰ ধৰি বহুতেই অসুবিধা হৈছে। অসুবিধা হৈছে এটা, আমাৰ মাটিহল নদীৰ সিপাৰে আমি য'ত নেকি 3 কিলোমিটাৰ ঘূৰি আমি খেতি কৰিব যাব লাগে। কৈঠাও আমি বৈ বৈ কান্ধত বৈ বৈ নিব লাগে, আৰু লগতে আমাৰ বাৰিষা হ'লে আমি তাত গৰু নিব নোৱাৰোঁ, আমাৰ ল'ৰা ছোৱালী পাৰ কৰিব নোৱাৰোঁ। আমাৰ এইখন LP স্কুল, এইখন LP স্কুলতে সেইটো পাৰৰ ল'ৰা ছোৱালী বহুত ঠাই ঘূৰি ঘূৰি আনিব লাগে, শিয়ালমাৰি হৈ ঘূৰি ঘূৰি আনিব লাগে। ইমান যাতায়াতৰ আমাৰ অসুবিধা হৈছে। আমাক চৰকাৰে যদি দলংখন সৰকান্তে কৰি দিয়ে আমি চৰকাৰৰ ওচৰত মুঠে আনন্দিত হ'ম। এই জাগাখনৰ নাম কি বুলি কয়? এইখন পশ্চিম গোবৰাদল পামৈপাৰা প্লেচখিনি আৰু নিয়াৰেষ্ট উত্তৰবালি পামৈপাৰা। কি বুলি কয়, নদীৰ মাজেৰে বিপদ সংকুলভাৱে মানুহে পাৰাপাৰ হৈছে, কি ক'ব? এইখন বিপদ সংকুল সংকটৰ মাজে মানে পাৰ হৈছে। আমি কেনেকৈ আমি ফেলত ৰছী লগাই সেনেকৈ মহিলাবিলাকক বা সৰু বাচ্চাবিলাকক পাৰ কৰোঁ। কেতিয়াবা উঠি যাব লগা হয়, উদ্ধাৰ কৰিব লগা হয়। কি বুলি কয়, এটা বিপদজনকভাৱে পাৰ হয় নদীটো। বিপদজনকভাৱে পাৰ হয়, বিপদজনকটো এতিয়াও বিপদজনকে হৈ আছে। বাৰিষা হ'লেতো মথাউৰি ছিঙিয়ে ছিঙি পেলাই। কি বুলি কয়, দলং এখনৰ অভাৱ দীৰ্ঘদিনীয়া। দলং এখনৰ বিৰাট অভাৱ আমাৰ। আমাৰ আগতেও চৰকাৰে দিম বুলি কৈ আছিল, কিন্তু আজিলৈকে একো চেঞ্চন হোৱা নাই। এতিয়া দাবী জনাব, এতিয়া আমি দাবী জনাম ভূপেন বৰদেৱক। আমি দাবী জনাম যে আমাক আগতে মনেশ্বৰ ব্ৰহ্মই আশ্বাস দিছিল দলংখন দিম বুলি। তাৰে আগত পানীৰাম ৰাভা আছিল, পানীৰাম ৰাভায়ো কৈছিল যে আমি দলংখন অতি শীঘ্ৰে ব্যৱস্থা কৰি। সেইমতে ইঞ্জিনিয়াৰে আহি ছাৰ্ভে কৰি গ'ল। ছাৰ্ভে কৰি যোৱা হয়তো আজিলৈকে আমাৰ দলঙৰ কোনো খুঁটা এটা নপিল, একো নহ'ল। যদিকে বাঁহৰ দলং এখন আমাৰ দিয়া চৰকাৰে হেৰি নহ'ল, সক্ষম নহ'ল, যে চৰকাৰে যাতে আমাৰ দলংখন যিকোনো প্ৰকাৰে আমাক কৰি দিয়ে। ৰাজেশ বৈশ্যৰ ৰিপৰ্ট, লোকেল 18, নলবাৰী।